नमस्कार, गुड इवनिंग। आम लाइव आसो कांकन धेमाजी पर। आम दुकान धेमाजी साकेट हाउस सम्मुख राज होटेल का पूरबीबा सन्ध्या लाइफ में गुड इवनिंग जानसो। लाइफ तो पलन नक आरम्भ कर जाओ। यहजोरा खूब धुनिया पियर रश्मि पटर जोरा पद्मिनी पट बुआ और खूब लाइट वेट पिंधि भल पा। 10,500 रुपीस रेडी टू वे पा। 10,500 टकत खूब सुंदरक लब पार ये रश्मि पटर जोरा। दीपिका बा गुड इवनिंग आम सन्ध्या लाइफ में। यहजोर पियर टसर जोरा यार दाम हम 12,500 टका लगते रेडी टू वे पा। 12,500 टकत खूब सुंदरक लब पार ये पियर टसर जोरा। मिसिंग डिजाइन दी फुल करा और एजुर पद्मिनी कटनर जोरा ब्लेक यार दाम हम 3,300 टका लगते रेडी टू वे पा। 3,300 टकत खूब सुंदरक लब पार। आम जोाजोग नम्बर 7002708933। एजुर पद्मिनी नुनी बुआ यार दाम हम 3,400 टका लगते रेडी टू वे पा। 3,400 टकत लब पार। टस नुनी जोरा देखा पासी निश्चय देखाम। एजुर पियर डाइटसर सेल बोर्डर कर 8,200 रुपीस रेडी टू वे पा। 8,200 टकत लब पार। मामनी बा गुड इवनिंग आम सन्ध्या लाइफ में। नमिता बा शेयर करा धन्यवाद। और एजुर कटन टस बुआ जोरा यार दाम हम 4,200 टका रेडी टू वे थको। 4,200 टकत खूब सुंदरक लब पार। बकुल सर गुड इवनिंग आम सन्ध्या लाइफ में। एजुर कटन नुनी यार दाम हम 2,500 टका रेडी टू वे पा। 2,500 टकत खूब सुंदरक लब पार ये कटन नुनी जोरा। आम लाइफ तो जो भल पासी शेयर करो नपहर। आम लाइव आसो कांकन धेमाजी पर। आम दुकान धेमाजी साकेट हाउस सम्मुख राज होटेल का। यहजोर पियर टसर डोबरमरा नेचरल ड्राई करा हिलिखा आमलखी दी 7,500 टका रेडी टू वे पा। और यहजोर कटन नुनी यार दाम हम 2,500 टका रेडी टू वे थको। 2,500 टकत खूब सुंदरक लब पार ये कटन नुनी जोरा। आम लाइव जो क्या कपड़ स्पष्टक धरवरा ना भलगा ना अपने के भिडिओ कल कर लगभग पार। आम भिडिओ कलर नम्बर 6001929344। यहजोर पद्मिनी कटनर जोरा 3,300 टकार रेडी टू वे थको। 3,300 टकत लब पार। यहजोर कटन नुनी यार दाम हम 2,500 टका रेडी टू वे पा। 2,500 टकत खूब सुंदरक लब पार ये कटन नुनी जोरा। और यहजोर पद्मिनी कटन डबुआ मरा यार दाम हम 2,500 टका रेडी टू वे थको। रीना बा शुभ सन्ध्या आम सन्ध्या लाइफ में। जया बा गुड इवनिंग। और यहजोर पियर डाइटसर जोरा यार दाम हम 7,300 रुपीस रेडी टू वे पा। 7,300 टकत लब पार। आम डिब्रुग एड्रेस तो डिब्रुगढ़ मिलन नगर अखमी संघर अपोजिट आपे लब पार। यहजोर कटन नुनी 2,500 टका रेडी टू वे पा ये कटन नुनी जोरा। निभा बा गुड इवनिंग आम सन्ध्या लाइफ में। यहजोर सेमी नुनी जोरा यार दाम हम 4,500 रुपीस रेडी टू वे पा। 4,500 टकत खूब सुंदरक लब पार ये सेमी नुनी जोरा। यहजोर हरीह फुल जी कलर है सीट कलर बनवा पद्मिनी कटनर जोरा 3,300 टका रेडी टू वे पा। 3,300 टकत लब पार। राजश्री बा गुड इवनिंग आम सन्ध्या लाइफ में। यहजोर कटन सिल्क सेल बोर्डर कर 2,000 रुपीस रेडी टू वे पा। 2,000 टका खूब सुंदरक लब पार। यहजोर कटन नुनी गस बुटा डिजाइन दी कर 2,500 टका रेडी टू वे पा। 2,500 टकत खूब सुंदरक लब पार ये कटन नुनी जोरा। यहजोर पियर डाइटसर जोरा खूब धुनियाक हेभिक बनवा एजोरा कपड़ और यार फिनीशिंग खूब धुनिया सकोखि कम सूतारे जद
ইয়ার দাম হব 8500 রুপিস লগতে রেডি টু পাবো মামনিবা গুড ইভিনিং আমার হন্ধিয়া লাইফলে এজু হইছে কটনৰ টস বুয়া জুড়া 4200 টকা রেডি টু পাবো 4200 রুপিস লব পারিবো এই কটনৰ টস বুয়া জুড়া এজু হইছে পদ্মিনী কটন বটল গিন কালারত বনোয়া হইছে 3300 টকা রেডি টু থাকিবো 3300 টকা লব পারিবো এজু হইছে কটন সরি পিওর টসৰ সিয়ান সাদৰ ইয়াৰ দাম হ'ব 3600 টকা লগতে রেডি টু পাবো এজু হইছে কটন কেঁচা পাটৰ জোৰা ইয়াৰ দাম হ'ব 3500 রুপিস লগতে রেডি টু পাবো 3500 টকাত খুব সুন্দরকৈ লব পাৰিবো এই কটন কেঁচা পাটৰ জোৰা আমাক যোগাযোগ কৰিব পৰা নাম্বাৰ হৈছে 7002708933 আৰু এজু হৈছে এখন হৈছে পিওর টসৰ সিয়ান সাদৰ 3600 টকাত লব পাৰিবো রীতা বা গুড ইভিনিং আমার সন্ধিয়া লাইফলে এজু হৈছে পিওর টসর জোড়া সরু সরু বিন্দি বুটা করা হৈছে ইয়ার দাম হব 7000 রুপিস লগতে রেডি টু পাবো 8000 টাকা লব পাৰিবো এজু হৈছে কেঁচা পাটৰ গাড়ী দিয়া জোড়া ইয়ার দাম হব 2200 টাকা লগতে রেডি টু পাবো 2200 টাকাত খুব সুন্দরকৈ লব পাৰিবো এই কেঁচা পাটৰ গাড়ী দিয়া জোড়া এজু হৈছে পদ্মিনী কটনত সেলফ বৰ্ডাৰ কৰা হৈছে ইয়ার দাম হব 5900 রুপিস লগতে রেডি টু পাবো 5900 টাকা লব পাৰিবো মনিকা বা গুড ইভিনিং আমার হন্ধিয়া লাইফলৈ এজু হৈছে পদ্মিনী কটন ডগুয়া মৰা হৈছে 2500 টাকার রেডি টু পাবো 2500 টাকাত খুব সুন্দরকৈ লব পাৰিবো এজু হৈছে পদ্মিনী কটনৰ ডগুয়া মৰা হৈছে 2500 টাকার রেডি টু পাবো এজোৰা কাপোৰ বা নতুন ৰঙা ফুল বস্তা টস মুগাৰ চাদৰ মেখেলা দেখাব আৰু এজু হৈছে পিয়ৰ ঘিচাৰ জোৰা ইয়াৰ দাম হ'ব 3600 টকা লগতে ৰেডি টু থাকিব 3600 টকাত খুব সুন্দৰকৈ লব পাৰিব এই পিয়ৰ ঘিচাৰ জোৰা এজু হৈছে পদ্মিনী কটন 3300 টকা ৰেডি টু পাব 3300 ৰুপিছত খুব সুন্দৰকৈ লব পাৰিব আৰু আমাৰ গুৱাহাটীৰ এড্ৰেছটো হৈছে গুৱাহাটীৰ ট্ৰিনিটি স্কুৱেৰ ৱালিছৰ ওচৰত কেএফচি অপজিটত হয় কিন্তু আমাৰ গুৱাহাটীৰ দোকান কনষ্ট্ৰাকশ্যনৰ কাৰণে বন্ধ কৰি ৰখা হৈছে আৰু একমাহ পাছত খোলা হ'ব বাকী হয়তো একমাহ আগতো খোলা হ'ব পাৰে লাইভত জনাই থকা হ'ব বাৰু এইটো হৈছে কটন কেঁচা পাটৰ জোৰা 3600 টকাৰ ৰেডি টু পাব মনিষা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এইটো হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 5000 ৰুপিছ লগতে ৰেডি টু পাব 5000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এইযোৰ হৈছে খুব ধুনীয়া পিয়ৰ টছৰ কইনাৰ বাবে ল'ব পাৰিব কলকা আৰু কিংখাপ ডিজাইনটি হেভিকৈ বনোৱা হৈছে কপাৰ গুণাত ইয়াৰ দাম হ'ব 16500 ৰুপিছ লগতে ৰেডি টু পাব 16500 টকাত ল'ব পাৰিব এযোৰ হৈছে পদ্মিনী কটনৰ জোৰা চেল বৰ্ডাৰ কৰা হৈছে 5700 টকাৰ ৰেডি টু পাব 5700 ৰুপিছত ল'ব পাৰিব এই পদ্মিনী কটনৰ জোৰা এযোৰ হৈছে কটন কেঁচা পাটৰ জোৰা ইয়াৰ দাম হ'ব 5100 টকা লগতে ৰেডি টু পাব 5100 টকাত ল'ব পাৰিব আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344 এযোৰ হৈছে পদ্মিনী কটনৰ ডবুৱা মৰা হৈছে ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত ল'ব পাৰিব এযোৰা কাপোৰ এযোৰ হৈছে কটন কেঁচা পাটৰ ডুমচুং ডিজাইন দি বনোৱা হৈছে ইয়াৰ দাম হ'ব 6200 ৰুপিজ লগতে ৰেডি টু পাব 6200 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আৰু এখনো হৈছে টছত নুনি বোৱা চিংগুল চাদৰ 3200 টকাৰ ৰেডি টু পাব এযোৰ হৈছে পদ্মিনী নুনি বোৱা হৈছে ইয়াৰ দাম হ'ব 3400 ৰুপিছ লগতে ৰেডি টু পাব 3400 টকাত ল'ব পাৰিব এযোৰ হৈছে খুব ধুনীয়া পিয়ৰ হোৱাইট টছৰ যোৰা ইয়াৰ দাম হ'ব 9900 ৰুপিছ লগতে ৰেডি টু পাব 9900 টকাত ল'ব পাৰিব এই পিয়ৰ হোৱাইট টছৰ যোৰা এযোৰ হৈছে পিয়ৰ টছৰ ডবুৱা মৰা হৈছে ইয়াৰ দাম হ'ব 7500 টকা লগতে ৰেডি টু পাব 7500 ৰুপিছত ল'ব পাৰিব এযোৰ দেখালো নহয় ছেম এযোৰ এযোৰ হৈছে পিয়ৰ নুনি যোৰা ইয়াৰ দাম হ'ব 5000 টকা লগতে ৰেডি টু পাব বা দেখাব নেকি চাওঁচোন বাৰু সময়টো মিলে নে নিমিলে পিয়ৰ টছৰ নতুন ডিজাইনৰ কি হ'ব পাৰে নতুন ডিজাইনৰ এযোৰ হৈছে পদ্মিনী কটনৰ যোৰা ইয়াৰ দাম হ'ব 5000
500 টকা লগতে রেডি টু পাব 5500 রুপিস লব পাৰিব এই পদ্মিনী কটনৰ জুৰা আৰু এজু হৈছে খুব ধুনিয়া সেমি নুনী জুৰা ইয়াৰ দাম হ'ব 5100 টকা লগতে রেডি টু থাকিব 5100 রুপিস লব পাৰিব এই সেমি নুনী জুৰা আৰু আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 এজু হৈছে কটন কেছাপাটৰ জুৰা ইয়াৰ দাম হ'ব 3600 টকা লগতে রেডি টু পাব 3600 টকাত খুব সুন্দরকৈ লব পাৰিব এই কটন কেছাপাটৰ জুৰা এজু হৈছে পিয়ৰ ডাইনুনী জুৰা ইয়াৰ দাম হ'ব 5100 টকা লগতে রেডি টু পাব 5100 টকাত লব পাৰিব এই পিয়ৰ নুনী জুৰা আৰু এজু হৈছে পদ্মিনী কটনৰ ডবুৱা মৰা হৈছে ইয়াৰ দাম হ'ব 2500 টকা লগতে রেডি টু থাকিব 2500 টকাত খুব সুন্দরকৈ লব পাৰিব এজু হৈছে পদ্মিনী কটনৰ জুৰা সাধখন লুটিয়াত না প্লিজ কাপোৰ খুব সুন্দরকৈ রেডি কৰি থোৱা আছে ইয়াৰ দাম হ'ব 5000 টকা লগতে রেডি টু পাব আৰু এজু হৈছে কটন সিল্কৰ জুৰা ইয়াৰ দাম হ'ব 1650 টকা লগতে মেখেলাখন চিলাই কৰি দিয়া হ'ব এজু কাপোৰ কিন্তু পূজাত পিন্ধিলে বিৰাট ধুনীয়া লাগিব আৰু কিন্তু খুব ধুনীয়া বগিচগি মানুহ হ'ব লাগিব তেতিয়া ভাল লাগিব কালাৰটো আৰু এজু হৈছে এখনো হৈছে কটন সিল্কৰ সিঙ্গল চাদৰ ইয়াৰ দাম হ'ব 1200 টকা লগতে ৰেডি টু পাব এজু হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4900 ৰুপিস লগতে ৰেডি টু পাব 4900 টকাত লব পাৰিব এই পিয়ৰ নুনি জোৰা আমাৰ লাইভটো যদি ভাল পাইছে শেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছো কাংকাল ধেমাজিৰ পৰা এখনো হৈছে কটনত এৰি বোৱা নহয় কটন কেঁচাপাটে ন কটন কেঁচাপাটৰ ছিংগল চাদৰ ইয়াৰ দাম হ'ব 3300 টকা এখন হৈছে নুনি গাড়ী দিয়া ছিংগল চাদৰ ইয়াৰ দাম হ'ব 1750 টকা লগতে ৰেডি টু থাকিব এজু হৈছে পিয়ৰ টছৰ ডবুৱা মৰা হৈছে 7500 টকাৰ ৰেডি টু পাব 7500 ৰুপিছত লব পাৰিব এজু হৈছে পদ্মিনী কটনৰ ডবুৱা মৰা হৈছে ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত খুব সুন্দৰকৈ লব পাৰিব এজু হৈছে পিয়ৰ টছত ইয়াৰ দাম হ'ব 7500 ৰুপিস লগতে ৰেডি টু পাব 7500 টকাত লব পাৰিব এখনো হৈছে নুনি গাড়ী দিয়া ছিংগল চাদৰ ইয়াৰ দাম হ'ব 2100 টকা লগতে ৰেডি টু থাকিব শ্বেয়াৰ কৰি দিছো দেই থেংক ইউ ববিতা বা আৰু এখনো হৈছে খুব ধুনীয়া ছেমি নুনি ন নে কিনো অ এই বছেনি এখন হৈছে কটনত এৰি বোৱা গেৰৰ ডিজাইন দি বনোৱা হৈছে ছিংগল চাদৰ ইয়াৰ দাম হ'ব 3900 টকা লগতে ৰেডি টু পাব আৰু এজু হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি জোৰা চেণ্ডিং লভ থেংক ইউ পিংকি বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ আৰু এজু হৈছে পদ্মিনী কটনৰ ডবুৱা মৰা হৈছে 2500 টকাৰ ৰেডি টু পাব এনেকুৱা যিমানখিনি আছে সিমানখিনি আনি দিছে এজু হৈছে ৰেশমী পাটৰ জোৰা খুব ধুনীয়াকৈ বনোৱা হৈছে আৰু খুব লাইট ৱেট পিন্ধিও ভাল পাব কাপোৰযোৰ ইয়াৰ দাম হ'ব 10500 টকা লগতে ৰেডি টু পাব 10500 ৰুপিছত ল'ব পাৰিব এই ৰেশমী পাটৰ জোৰা এজু হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি জোৰা আৰু এজু হৈছে পদ্মিনী কটন চেল বৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডি টু পাব 3300 টকাত ল'ব পাৰিব এজু হৈছে পিয়ৰ ডাইটছৰ চেল বৰ্ডাৰ কৰা হৈছে 8200 টকা ৰেডি টু পাব 8200 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ জোৰা এজু হৈছে কটন নুনি 2500 টকাৰ ৰেডি টু পাব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব মনিষা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ
আর এজোর হয়েছে পিওর টসর, ইয়ার দাম হব 7,300 রুপিস, রেডি ড্রে থাকিব 7,300 টাকার লব পারিব। এজোর হয়েছে পিওর টসর, ডবুয়া মরা হয়েছে 7,500 টাকার রেডি ড্রে পাব, 7,500 রুপিস লব পারিব। আয়ো মা, তিনজোর হল এনেকা 2,500 টাকার লব পারিব এজোড়া কাপড়। এজোর হয়েছে কটনত এরি বোয়া জোড়া, খুব ধুনিয়াকৈ বনোয়া হয়েছে কাপড়জোর, সেলফ বর্ডার করা হয়েছে, ইয়ার দাম হব 6,500 রুপিস, রেডি ড্রে থাকিব 6,500 টাকা লব পারিব এই কটনত এরি বোয়া জোড়া। আর এজোর হয়েছে পদ্মিনী কটন, হয় না, পদ্মিনী কটনত সেলফ বর্ডার করা হয়েছে পখিলা ডিজাইন দি, ইয়ার দাম হব 6,000 রুপিস, রেডি ড্রে পাব। আর এজোর হয়েছে কটন নুনি, 2,500 টাকার রেডি ড্রে পাব। আমার লাইফত যদি কিবা কাপড় পছন্দ হয়েছে আপনাদের স্ক্রিনশট লো হোয়াটসঅ্যাপ নম্বর শেয়ার করবলে না পাহরিব। আমার হোয়াটসঅ্যাপ নম্বর হয়েছে 7002708933। এটো হয়েছে পটি পারে উকা, যে কোনো থানাতে লগাব পারিব, 2,100 টাকাত লব পারিব, বড় ধুনিয়া কাপড়। থ্যাংক ইউ রুমিবা। এজোর হয়েছে কটন কেঁচা পাটের জোড়া, ইয়ার দাম হব 3,600 টাকা, রেডি ড্রে থাকিব 3,600 টাকা, খুব সুন্দরকৈ লব পারিব এই কটন কেঁচা পাটের জোড়া। এজোর হয়েছে পদ্মিনী নুনি বোয়া হয়েছে, ইয়ার দাম হব 3,400 রুপিস, রেডি ড্রে পাব 3,400 টাকা লব পারিব। প্রণতিবা গুড ইভিনিং আমার সন্ধিয়া লাইফলৈ। এজোর হয়েছে পদ্মিনী কটনের সেলফ বর্ডার করা হয়েছে, 3,300 টাকা রেডি ড্রে পাব। আর নাই নাকি বা রেডত আছে, কিন্তু আপনি ভিডিও কল করে চাই ললে বেশি সুবিধা হব নাকি। আর এজোর হয়েছে নহলে অহাকালিলৈ দেখাব পারিম, তার মানে আজি আমি রাতেপা কথা হল যে মিচিং কাপড় প্রায় দেখাম বলে, সেখানে এটা মানে অকন বিচারি থাকবলে অসুবিধা হয়েছে। এজোর হয়েছে সেমিনুনির জোড়া, ইয়ার দাম হব 4,700 রুপিস, রেডি ড্রে পাব। আর এজোর হয়েছে পদ্মিনী কটনত সেলফ বর্ডার করা হয়েছে, খুব ধুনিয়া হেভি করে বনোয়া হয়েছে, 6,200 রুপিস রেডি ড্রে পাব। মুগার এজোর লম ভাবিছো, কেতিয়া যে পারি চেষ্টা করে থাকক বা। আর এজোর হয়েছে কটন কেঁচা পাটের জোড়া, 3,600 টাকাত লব পারিব, নাইস কালেকশন, থ্যাংক ইউ মনীষা বা, 3,600 টাকাত লব পারিব এই কটন কেঁচা পাটের জোড়া। আর এজোর হয়েছে কটন নুনি, ইয়ার দাম হব 2,500 টাকা, রেডি ড্রে থাকিব, ও সরি 2,600 টাকা, রেডি ড্রে পাব। সবিতা বা গুড ইভিনিং আমার সন্ধিয়া লাইফ বলে, 2,500 টাকা লব পারিব। আর এজোর হয়েছে পিওর টসর, গোটাব বেশি ডাঙর নয়, সর সরক বনোয়া হয়েছে, ইয়ার দাম হব 7,000 রুপিস, রেডি ড্রে পাব, 7,000 টাকা লব পারিব। রেড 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 পদ্মিনী কটনত আছেনে, রেড কাপড় দেখাই আছো বা, বহুতখিনি দেখাইছো। আর এজোর হয়েছে পদ্মিনী কটনের জোড়া, ইয়ার দাম হব 5,900 রুপিস, রেডি ড্রে পাব, 5,900 টাকাত লব পারিব। এজোর হয়েছে পিওর ডাইটসত গোল্ডেন গুণা করা হয়েছে, ইয়ার দাম হব 7,300 টাকা, রেডি ড্রে পাব, 7,300 রুপিস লব পারিব। আমার ভিডিও কলর নাম্বার হয়েছে 6001929344। এজোর হয়েছে পদ্মিনী কটনের জোড়া, ইয়ার দাম হব 4,900 রুপিস, রেডি ড্রে পাব, 4,900 টাকাত লব পারিব। আর এজোর হয়েছে কটন কেঁচা পাটের জোড়া, ইয়ার দাম হব 5,100 টাকা, রেডি ড্রে পাব, রেডতে রেড ফুলত, ও রেডতে রেড ফুলত এনেকা নহব এতিয়াবা, 5,100 টাকাত লব পারিব। আর এজোর হয়েছে খাদি কটনের জোড়া, খুব সফট হয়, পিন্ধিবলৈ আরাম পাব, ইয়ার দাম হব 2,600 টাকা, রেডি ড্রে পাব, 2,000-ৰ ভিতৰত চাদৰ মেখেলা দেখাবচোন, 2,000-ৰ ভিতৰত আৰু দুদিনমানৰ পাছতে পাব কালেকশ্যন, বহুত ধুনীয়া ধুনীয়াকৈ বনাই থকা হৈছে। টচৰ যোৰা দেখালানে, আজি বেছিকৈ টচৰ যোৰা লোৱা নাই, দুযোৰ এযোৰ মানুহে লোৱা হৈছে। আৰু এযোৰ হৈছে কটন নুনি, 2,500 টকাৰ ৰেডি ড্ৰে পাব, মই অনা নুনি কাপোৰযোৰ সঁচাই পচন্দ কৰিছে, ধন্যবাদ দেই, থেংক ইউ বৃষ্টিবা। আৰু এযোৰ হৈছে পদ্মিনী কটনৰ সেলফ বৰ্ডাৰ কৰা হৈছে, 3,300 টকাৰ ৰেডি ড্ৰে পাব, 3,300 রুপিসত খুব সুন্দরকৈ লব পাৰিব। আর এজোর হয়েছে পদ্মিনী, সরি, রেশমি পাটৰ জোড়া, এনেকুৱা কাপোৰ এজোৰ খুব
বহুতে বিচাৰি আছিলে কিন্তু এতিয়া আমি কোনে কোনে বিচাৰিলে সম্ভৱ কব পৰা নাই বহুত কেবাজনী বাই বিচাৰি আছিলে ৰশ্মি পাটৰ জোৰা 10,500 টকাত লব পাৰিব ধুনীয়া কালেকচন থ্যাংক ইউ অনুবা येलो कलर कटन केसा बा जयमती डिजाइनर हम निकी पापर तेनेकुआ ना बा पार्पल और पिंक टाइप आसे और एजू से पद्मिनी कटन 3,300 टकार रेडिटे पा नगाव जिला कामरूप कामपुर कपूर पाने अपना डि टी डि सी सार्विस आसने सबिता बा और एजू से पद्मिनी कटन गेरो डिजाइन करा 3,300 टकार रेडिटे पा एजू खूब धुनिया सेमी नुनी जोरा यार दाम हम 5,100 टका लगते रेडिटे पा 5,100 रुपीस लब पार और ये मिशिंग कपूर के दाम मोरू भूल है के बेसि है सीकटा दामक अपने मिला लबले चेस्ा कर पद्मिनी कटन जोरा सेल्फ बॉर्डर कर दाम हम 6,200 रुपीस रेडिटे पा और एजू से प्योर डाइटसर जोरा इतना दूटा कलर आसे मजद बेलेक् कलर हो सेल्फ बॉर्डर कर 8,500 रुपीस लब पार ये प्योर डाइटसर जोरा 8,500 टकत लब पार खूब लाइट कलर है एजू से प्योर टसर पाजक बनवा यार दाम हम 7,300 टका रेडिटे पा कटन केसा पटर कपूर एजू आज पाल बहुत धुनिया थैंक यू बा और एजू से प्योर टसर सेल्फ बॉर्डर कर प्योर टसर चादर मजद ब्रकेट हम मेखला डाँगर डाँगरक बुटा थको चादर ब्रकेट मानने डिजाइन तो मेखला कभार कर दाम हम 7,000 रुपीस रेडिटे पा एजू से पद्मिनी कटन सेल्फ बॉर्डर कर 3,300 टकार रेडिटे पा 3,300 टका खूब सुंदरक लब पार एजू सेमी नुनी सेल्फ बॉर्डर कर 4,700 टकार रेडिटे पा 4,700 रुपीस लब पार आमार जोगाजोगर नम्बर 7002708933 एजू से प्योर ह्वाइट टसर कस्टिश डिजाइन दी कर 7,800 टकार रेडिटे पा 7,800 रुपीस लब पार एजू से पद्मिनी कटन सेल्फ बॉर्डर कर दाम हम 3,300 टका रेडिटे थको 3,300 टका खूब सुंदरक लब पार ये पद्मिनी कटन सेल्फ बॉर्डर कर जोरा और एजू से पद्मिनी कटन जोरा लुटिया दाना चादर यार दाम हम 6,200 रुपीस रेडिटे पा 6,200 टका लब आने पार्सल लब पार और एजू से पद्मिनी कटन यार दाम हम 3,300 टका रेडिटे पा 3,300 टकत खूब सुंदरक लब पार एजू सेमी नुनी यार दाम हम 4,900 रुपीस रेडिटे पा 4,900 टकत लब पार आमार लाइफ तो जो भल पासी शेयर करपहर आम लाइव आंकान धेमाजी पर एजू से कटन केसा पटर जोरा 3,600 टका रेडिटे पा 3,600 टका खूब सुंदरक लब पार ये कटन केसा पटर जोरा एजू से खादी कटन खूब लाइट वेट पिंधि भल पा एजोरा कपड़ यार दाम हम 2,600 टका रेडिटे पा 2,600 टकत खूब सुंदरक लब पार ये खादी कटन जोरा एजू से पद्मिनी कटन एजूहे अक आ निकी कपूर जो अक आर दाम तो कितने लगे मैं ह्वाट्सपा मिला लग लगे और एजू से आम लाइफ एक शेषर जो कपूर कटन नुनी यार दाम हम 2,500 टका रेडिटे पा 2,500 टकत खूब सुंदरक लब पार ये कटन नुनी जोरा आम जोाजोगर नम्बर 7002708933 आम सन्ध्या लाइफ तो इमें सामरी अहकाल पुनः लग पाँ।